পুৰণি ফ্ৰকটোত অলপ নতুন ৰূপ দিবলৈ কৰা চেষ্টা। হেল্ল' এভৰিৱান, কি খবৰ? মই প্ৰিয়ংকা আপোনালোকৰ মাজলৈ লৈ আনিছোঁ নতুন এটি ভিডিঅ'। আজি এই ভিডিঅ'টোত মই আপোনালোকৰ লগত পুৰণা ফ্ৰকক কেনেকৈ এটা নতুন ৰূপ দিব পাৰি সেইটোৱে শ্বেয়াৰ কৰিম। এইটো মোৰ ফ্ৰক, আপোনালোকে প্ৰায় মোক পিন্ধা দেখিছেই চাগে। এই ফ্ৰকৰ ওপৰৰ ভাগটো অলপ ফাটি গৈছে, তলৰটো ধুনীয়া হৈ আছে, সেইকাৰণে মই এইটোক পেলাই নিদি ইয়াক ৰিক্ৰিয়েট কৰিছোঁ আৰু ইয়াৰ লুকছটো চাব আপোনালোকে কেনেকুৱা হয় আৰু কমেণ্টত জনাব ভাল লাগিছে নাই। ইয়াৰ মই টপটোৰ কাৰণে এইটো ফেব্ৰিক লৈছোঁ যিটো 60 চেণ্টিমিটাৰ আছে আৰু এইটো আমি ওপৰতো কাটিং কৰিবৰ কাৰণে ফাৰ্ষ্ট এডোখৰত ধুনীয়াকৈ চিলাই ল'ম। মেইন আমাৰ যিটো চিলাই আছিলে তাৰ পৰা ½ ইঞ্চি এৰি পিনি চিলাই লৈছোঁ যাতে আমাৰ তলৰ কাপোৰখিনি এক্সট্ৰা হৈ নাযায়। এনেদৰে চিলাই লৈ পিনি ইয়াক আমি এতিয়া ধুনীয়াকৈ চিলাই ওপৰৰ পৰা কাটি ল'ম। এয়া দেখিছে কেনেদৰে কাটি লৈছোঁ। কাটোতে অলপ সাৱধান হ'ব যাতে তলৰ কাপোৰটো কাট খাই নাযায়। এনেদৰে ধুনীয়াকৈ কাপোৰটো কাটি উলিয়াই লৈছোঁ। এয়া চাওক, মোৰ কাপোৰ কাটি হৈ গ'ল আৰু তলৰ ঘেৰটো ধুনীয়াকৈ ওলাই গৈছে। এতিয়া আমি ওপৰ টপৰ কাটিং কৰিম। এয়া মোৰ কাপোৰটো ফল্ড কৰা আছে আৰু এনেদৰে মই 15.5 লৈছোঁ, ওপৰটো 7 লৈছোঁ আৰু ডিঙিটো 3 লৈছোঁ। নৰ্মেল আমাৰ যিবোৰ মেজাৰমেণ্ট থাকে ছেইম তেনেদৰেই আছে। মেজাৰমেণ্টটো মই ইমান কৈ নাথাকোঁ, আপোনালোকে দেখিলে বুজি পাব মই কিদৰে কাটিং কৰি লৈছোঁ। এয়া মই ডিঙিটো দি লৈছোঁ, আগফালৰ আৰু পিছফাল দুইফালৰে দি ল'ম আৰু এনেকৈ শ্বেপটো দি লৈ পিনি কাটিং কৰি ল'ম। মোৰ আগৰ টপটো অলপ ঠেক হৈছিলে, সেইকাৰণে অলপ ডাঙৰকৈ লৈছোঁ আৰু ফ্ৰকটোত বেছি মাৰ্জিন ৰখা নাই, 1 ইঞ্চিয়ে ৰাখিছোঁ। ভিতৰত ইমান মাৰ্জিন ৰাখি লাভ নাই, যিহেতু আমব্ৰেলা শ্বেপত আছে, ইয়াত বহলাব নোৱাৰি, সেইটো কাৰণে অলপ মাৰ্জিনে ৰাখিছোঁ আৰু এনেদৰে মোৰ জোখত আঁকি লৈ পিনি কাটি ল'লোঁ। এয়া দেখিছে কি ধুনীয়াকৈ কাটি ল'লোঁ। এনেদৰে তলৰটো কাটি লৈ পিনি অঁতৰাই এয়া ফ্ৰণ্টৰ শ্বেপটো দি লৈছোঁ আৰু মোৰ পুৰণা ফ্ৰকৰ ওপৰ টপটোৰ বেক চাইডটো লৈ পিনি ইয়াৰ পৰাই মই অলপ ডিজাইন দিম। আনাৰকলি ফ্ৰকবোৰৰ যিটো ওপৰৰ ভাগটোত থাকে তেনেকুৱা এটা লুকছ দিবলৈ চেষ্টা কৰিছোঁ। এনেদৰে শ্বেপ লৈ লৈছোঁ। আপোনালোকৰো পুৰণা ড্ৰেছবোৰ এনেদৰে বনাই ল'ব পাৰিব। ফ্ৰকটো হোৱাৰ পিছত খুবেই বেছি ধুনীয়া হৈছে, আপোনালোকে চালে গম পাব। এয়া মই শ্বেপটো দি লৈ পিনি এইটো কাটিং কৰি ল'ম। এইদৰে কাটিং কৰি লৈছোঁ। মোৰ আগৰ টপটো বৰ বেছি সৰু নাছিলে, সেইকাৰণে জোখতে হৈ গৈছে। এয়া দেখিছে কি ধুনীয়াকৈ শ্বেপত ওলাই গৈছে আৰু এইটো মই এতিয়া যিটো কাপোৰ ফ্ৰণ্টৰ কাৰণে লৈছোঁ তাতে এনেকৈ এটেচ কৰিম। এয়া আৰু মোৰ আগৰ ফ্ৰকটোত কমৰত ৰছী আছিলে, সেই ৰছীকেইটাই মই আগফালে অলপ ডিজাইন দিম বুলি ভাবিছোঁ। তাৰ আগতে এনেকৈ আমি কাপোৰটোত পটি লগাই লওঁ। এয়া পটিটো ধুনীয়াকৈ লগাই লৈছোঁ। ইয়াৰ পিছত ওপৰৰ পৰা মই ৰছীটো এটেচ কৰি দিম। মই অলপ ভিডিঅ'টো ফাষ্ট কৰি দিছোঁ কাৰণ এইবোৰ নৰ্মেল ষ্টিচ, আপোনালোকে দেখিলেই গম পাব কেনেদৰে চিলোৱা হৈছে। এয়া মই ৰছীকেইটাও চিলাই কৰি লৈছোঁ। এয়া এনেদৰে আমি ইটো পাৰ্টটো চিলাই লৈ পিনি আমাৰ যিটো নতুন টপৰ কাপোৰটো আছে সেইটোত এটেচ কৰি ল'ম এনেদৰে। আৰু ইয়াৰ লুকছটো সঁচাকৈ কৈছোঁ একদম ৰয়েল লুক আহিব, বহুত বেছি ধুনীয়া লাগিব। আপোনালোকে আপোনালোকৰ ড্ৰেছত এইটো ক্ৰিয়েট কৰিব পাৰে। পুৰণা বুলি নহয়, নতুন ড্ৰেছতো আপোনালোকে এনেদৰে বনাই ল'ব পাৰে, বহুত বেছি ধুনীয়া লাগে এই ডিজাইনটো। আপোনালোকৰ চুইজাৰ, ফ্ৰক যিকোনো কাপোৰত এনেকুৱা ডিজাইন কৰি ল'ব লাগে, ভাল লাগিব। আৰু ইয়াতে কথা এটা কওঁ, আপোনালোকে যদি মোৰ ভিডিঅ'বোৰ নতুনকৈ চাইছে প্লিজ মোৰ পেজটো ফ'ল' কৰি দিব আৰু লাইক এটা কৰিব আৰু কমেণ্টত মটিভেট কৰি দিব পাৰে। আপোনালোকে এটা কমেণ্টে আমাক বহুত মটিভেশ্যন দিয়ে, তো আমি নতুন কিবা এটা কৰিবলৈ বহুত উৎসাহ পাওঁ, সেইকাৰণে কমেণ্ট এটাও কৰি দিব পাৰে। এয়া মই ডিঙি কাপোৰো খুৱাই ল'লোঁ এনেদৰে। অলমষ্ট মোৰ ফ্ৰক হৈয়ে গ'ল।
আৰু মই স্লিপছটো আগতে চিলাই থৈ দিছিলোঁ, সেইকাৰণে ভিডিঅ'টো দেখাবলৈ নহ'ল। আৰু মেজাৰমেণ্টটো লৈ আপোনালোকক দেখাইছিলোঁৱে, সেইটো মেজাৰমেণ্টতে মই এয়া চিলাই লৈছোঁ। এনেদৰে চিলাই হাতৰ জোখটো লৈ ধুনীয়াকৈ চিলাই ল'ম। আৰু খুব কম সময়তে এইটো হৈ যায়। আৰু ফ্ৰকটো মোৰ খুবেই প্ৰিয় আছিলে, পেলাই দিবলৈ অলপ বেয়া লাগিলে, সেইকাৰণে ভাবিলোঁ ৰিক্ৰিয়েট কৰি লওঁ, আপোনালোকৰ লগতো এটা ভিডিঅ' শ্বেয়াৰ কৰিব পৰা হ'ম। আৰু এয়া দেখিছে, টপটো চিধাকৈ ৰাখিছোঁ, তলৰ ঘেৰটো উল্টাকৈ ৰাখিছোঁ, আৰু এনেদৰে আমি এই ঘেৰটো টপটোৰ লগত এটেচ কৰি ল'ম। এইকেইটা বেছিক চিলাই হয়, সেইকাৰণে মই ইমান ডিটেইলছত দেখাই থকা নাই, আপোনালোকে দেখিলেই বুজি পাব কেনেকৈ চিলোৱা হৈছে। আৰু এইটো মোৰ ফাইনেল লুকছ। কমপ্লিট হোৱা নাই, এই ৰছীকেইটাত লটকন দুটামান দি লওঁ, তো মোৰ গোটেই ড্ৰেছটো কমপ্লিট হৈ যাব। লগতে মোৰ পুৰণা ড্ৰেছটো পিন্ধা ফটো একপিও আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, আপোনালোকে কমেণ্টত জনাব আগৰ ফ্ৰকটো বেছি ধুনীয়া লাগিছিলে নে এতিয়া ফ্ৰকটো বেছি ভাল লাগিছে। এনেদৰেই লটকন কেইটামান দি লৈছোঁ। এয়া মোৰ ড্ৰেছটো ৰেডি হ'ল, মই পিন্ধি আহোঁ, পিন্ধি পিনি মোৰ লুকছটো দেখাম। এইটো মোৰ ফাইনেল লুকছ। কেনেকুৱা লাগিছে জনাবচোন, মোক খুবেই ভাল লাগিছে মোৰ ড্ৰেছটো। কালাৰ কম্বিনেশ্যনটো মিলি যোৱাৰ কাৰণে ভাল লাগিছে, আপোনালোকে জনাব কেনেকুৱা পাইছে। আৰু এইটো মোৰ আগৰ ফটোকপি মই ইয়াৰ লগত এটেচ কৰিছোঁ, কোনটো বেছি ভাল লাগিছে আপোনালোকে জনাব।